নমস্কাৰ আসাম টেকটকছৰ দৰ্শকসকলক মই কিদাই স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আহিছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 4 মাৰ্চ আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে আসাম টেকটক চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তো বন্ধু-বান্ধৱীসকল আহক আজি গুৰুত্বপূৰ্ণ খবৰকেইটা আৰম্ভ কৰোঁ দৰ্শকসকলে এই মুহূৰ্তৰ খবৰটোতকৈ ডাঙৰ খবৰটো হৈছে ৰকিবুল হুছেইনেৰে সংঘটিত ঘটনাক লৈ উত্তাল সদন আক্ৰমণৰ তদন্ত বিচাৰি প্ৰতিবাদ কংগ্ৰেছৰ ঘটনাক লৈ বাক বিতণ্ডাত লিপ্ত অখিল গগৈ পীযুষ হাজৰিকা ৰকিবুল হুছেইনৰ ঘটনাত আপুনি জড়িত নেকি প্ৰশ্ন অখিল গগৈ আপোনালোকে মানুহ লগাই আক্ৰমণ কৰিছে ৰকিবুল হুছেইনক ঘটনাক লৈ গ্ৰেফতাৰ হ'ব লাগে OCSP আসল দুখিক এতিয়াও গ্ৰেফতাৰ কৰিব পৰা নাই আৰক্ষীয়ে ৰকিবুল হুছেইনৰ আক্ৰমণ সন্দৰ্ভত উত্তাল সদন এপ্ৰিলত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন 18 মাৰ্চত জাৰি হ'ব পাৰে পঞ্চায়ত নিৰ্বাচনৰ অধিসূচনা আৰু কি নিয়ম মানিব লাগিব দল আৰু প্ৰাৰ্থীয়ে মন্দিৰ মছজিদ গীৰ্জাক ৰাজনৈতিক মঞ্চ হিচাপে ব্যৱহাৰ কৰিব নোৱাৰিব আনহাতে ধৰ্মীয় অনুভূতিত আঘাত হনা মন্তব্য দিব নোৱাৰিব প্ৰাৰ্থী বা দলে ইয়াৰ লগতে সাম্প্ৰদায়িক মনোভাৱেৰে প্ৰাৰ্থীয়ে বিচাৰিব নোৱাৰিব ভোট কেন্দ্ৰৰ 100 মিটাৰৰ ভিতৰত প্ৰচাৰ চলোৱাত নিষেধাজ্ঞা আৰু ব্যক্তিগত সম্পত্তিত অনুমতি অবিহনে লগাব নোৱাৰিব বেনাৰ পোষ্টাৰ নিৰ্বাচনী সভাৰ বাবে আগতীয়া অনুমতি ল'ব লাগিব দলে জাতি ভাষাক লৈ প্ৰাৰ্থী বা দলে আগবঢ়াব নোৱাৰিব বিতৰ্কিত ভাষ্য কোনো প্ৰাৰ্থী বা দলে উৎকোচ দিব নোৱাৰিব ভোটাৰক কোনো প্ৰকাৰৰ ভয় ভাবুকি দেখুৱাব নোৱাৰিব প্ৰাৰ্থী বা দলে ব্যক্তিগতভাৱে কাৰোবাক সমালোচনা কৰিব নোৱাৰিব কোনো প্ৰাৰ্থীয়ে আৰু গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত জিলা পৰিষদৰ প্ৰাৰ্থীৰ ন্যূনতম বয়স হ'ব লাগিব 21 বছৰ প্ৰাৰ্থী আৰু প্ৰাৰ্থীৰ স্বামী প্ৰাৰ্থীৰ শ্ৰী বাল্য বিবাহত লিপ্ত হ'লে অযোগ্য বিবেচিত হ'ব আনহাতে গাঁও পঞ্চায়তৰ সদস্য পদৰ বাবে মেট্ৰিক বা সমানুপাতিক পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব ST SC OBC MOBC প্ৰাৰ্থীৰ ক্ষেত্ৰত হ'ব লাগিব 10ম শ্ৰেণী উত্তীৰ্ণ আঞ্চলিক পঞ্চায়ত সদস্যৰ বাবে সাধাৰণ শ্ৰেণীৰ প্ৰাৰ্থী হ'ব লাগিব হায়াৰ ছেকেণ্ডাৰী উত্তীৰ্ণ ST SC OBC MOBC প্ৰাৰ্থীৰ ক্ষেত্ৰত হ'ব লাগিব মেট্ৰিক উত্তীৰ্ণ BA পাছ কৰা সকলেও দিছে নেকি ADRE চতুৰ্থ বৰ্গৰ পৰীক্ষা কঠোৰ পদক্ষেপ লোৱাৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধৰা পৰিলে এতিয়া কঠোৰ পদক্ষেপ লোৱাৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক ফাঁকি দি পৰীক্ষাত বহাসকল সাৱধান BA পাছ কৰি চতুৰ্থ বৰ্গৰ পৰীক্ষা দিয়াসকলৰ বিৰুদ্ধে খবৰ দিয়ক লিখিত পৰীক্ষাত পাছ কৰাৰ পিছতে এইসকলৰ বিৰুদ্ধে দিব পাৰিব খবৰ মৌখিক পৰীক্ষাৰ পূৰ্বে এইসকলৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা আনহাতে ফেচবুক লাইভ যোগে মুখ্যমন্ত্ৰীৰ কঠোৰ বাৰ্তা BA পাছ কৰা সকলেও দিছে নেকি ADREৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা তেন্তে সাৱধান হওক পুনৰ মুছলমানৰ প্ৰশংসাত পঞ্চমুখ হিমন্ত বিশ্ব শৰ্মা হিন্দুৰ শত্ৰু মুছলমান নহয় বৰঞ্চ হিন্দুহে মুছলমানক দেখিলে নালাগে যে তেওঁলোক হিন্দুৰ শত্ৰু হ'ব আমাৰ ভয় মুছলমানক লৈ নহয় ভয় নিজক লৈহে মুছলমানে হিন্দুক দুৰ্বল কৰিব নিবিচাৰে যদি হিন্দুক দুৰ্বল কৰিছে সেয়া হিন্দুৱেহে সেইবাবে আজিও মুছলমান সংখ্যালঘু শ্ৰেণীত আছে একাংশ তথাকথিত বুদ্ধিজীৱীৰ বাবে বাঢ়িছে ধৰ্মান্তকৰণ নতুন প্ৰজন্মক এতিয়া হিন্দু কৰি তোলাটো আমাৰে দায়িত্ব কিয়নো নতুন প্ৰজন্মইহে ভৱিষ্যতত হিন্দু সুৰক্ষিত কৰিব এতিয়া সমাজত নাইকিয়া হৈ গৈছে 3 তালাক
বন্ধ হৈছে বাল্য বিবাহৰ দৰে সামাজিক ব্যাধিও সেইবাবে ইউচিচিৰ দৰে আইনক মুছলমান লোকেও আঁকোৱালি লৈছে হিন্দু ধৰ্মক লৈ পুনৰ বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডিটেনশ্যন কেম্পক লৈ চৰকাৰক ককৰ্থনা ন্যায়ালয়ৰ 21 মাৰ্চলৈ চৰকাৰক শেষ সময়সীমা সৰ্বোচ্চ ন্যায়ালয়ৰ বিদেশী নাগৰিকক লৈ চৰকাৰক শেষ সময়সীমা উচ্চতম ন্যায়ালয়ৰ এতিয়াৰ পৰা ডিটেনশ্যন কেম্পত থাকিব নালাগে বিদেশী বুলি চিনাক্ত কৰিলেও বন্দী হৈ থাকিব নালাগে ডিটেনশ্যন কেম্পত ডিটেনশ্যন কেম্পক লৈ অসম চৰকাৰক সময়সীমা উচ্চতম ন্যায়ালয়ৰ কিয় ডিটেনশ্যন কেম্পত বিদেশীক পুহি ৰাখিছে অসম চৰকাৰে বিদেশী অনুপ্ৰৱেশকাৰীক ঘূৰাই পঠোৱাৰ ডেডলাইন বান্ধি দিলে সৰ্বোচ্চ ন্যায়ালয়ে 21 মাৰ্চৰ ভিতৰত ডিটেনশ্যন কেম্পৰ পৰা বিদেশীক বিতৰণ কৰিব লাগিব অসম চৰকাৰে 21 মাৰ্চৰ ভিতৰত 270 গৰাকী বিদেশী বন্দী কৰাক লৈ উত্তৰ দিব লাগিব চৰকাৰে আৰু শুভ মুহূৰ্তৰ অপেক্ষা কৰিছে নেকি বুলি চৰকাৰক প্ৰশ্ন কৰিছিল ন্যায়ালয়ে কিয় 270 গৰাকী বিদেশীক ডিটেনশ্যন কেম্পতে বন্দী ৰাখিছে বুলি প্ৰশ্ন ন্যায়ালয়ৰ গৌৰৱ গগৈক সোণৰ আঙুঠি কোনে উপহাৰ দিছিল উপহাৰ নাই লোৱা বুলি ক'বলৈ আজিলৈকে কিয় সাহস নহ'ল গৌৰৱ গগৈ সদনত প্ৰশ্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দুৰ্নীতি কৰিবলৈ বিবাহ অনুষ্ঠান পতাৰ নতুন নিয়ম শিকালে কংগ্ৰেছে বিয়াত ৰাকেশ পালৰ উপহাৰ লৈছিল গৌৰৱ গগৈয়ে উপহাৰ নাই লোৱা বুলি ক'বলৈ আজিলৈকে সাহস নহ'ল গৌৰৱ গগৈ তৰুণ গগৈয়ে নোৱাৰে কিন্তু আজি গৌৰৱ গগৈয়ে কিয় নিজকে ডিফেণ্ড কৰিব পৰা নাই ৰাকেশ পালক নিযুক্তি দিয়াৰ কাৰণে অসম কংগ্ৰেছে ৰাজহুৱা ক্ষমা খুজিব লাগে ৰাকেশ পালক চেয়াৰমেন হিচাপে নিযুক্তি দিয়া মানুহজন প্ৰয়াত তৰুণ গগৈ অসমৰ এটা পৰিয়ালে নিজকে আইনৰ উদ্ভট বুলি ভাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধমক খালে অখিল গগৈয়ে হিমন্ত বিশ্ব শৰ্মাক অসমৰ মানুহে বহুত ওপৰত ৰাখি থৈছে অখিলৰ কাৰণে মই এটা বস্তু অখিল গগৈক মই টাৰ্গেট কৰিমেই মোৰ গালৈ বোকা ছটিয়াই লাভ নাই অসমৰ জনতাই জানে মোৰ কাৰ্যকালত নিকা নিযুক্তি হৈছে অসমত নিৰপেক্ষ নিযুক্তি দিয়া মানুহে এজনেই আছে সেয়া হিমন্ত বিশ্ব শৰ্মা 2009ৰ পৰা অখিল গগৈয়ে মোক টাৰ্গেট কৰি আহিছে হিমন্ত বিশ্ব শৰ্মাক টাৰ্গেট কৰি লাভ নাই অখিল গগৈয়ে মই যি কওঁ চিধা চিধি কথা কওঁ অখিল গগৈ কেছ আছে মোৰ এটাও কেছ নাই মই চাৰ্জশ্বিট লুকুৱাইছোঁ বুলিও মিছা কথা কৈ ফুৰিছে মই বেয়া বস্তু বাবেই অখিল গগৈক ৰখাব পাৰিলোঁ মই অদ্ভুত বস্তু ছ'চিয়েল মিডিয়াৰ পোষ্ট ডিলিট কৰা যুক্তিসংগতনে কেন্দ্ৰলৈ উচ্চতম ন্যায়ালয়ৰ জাননী ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীক অৱগত নকৰাকৈ ছ'চিয়েল মিডিয়াৰ পৰা পোষ্ট ডিলিট কৰা বহু একাউণ্ট বন্ধ কৰাৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে উত্তৰ বিচাৰি চৰকাৰলৈ জাননী জাৰি কৰিছে USTMৰ আচাৰ্য মহবুবুল হকৰ জামিন মঞ্জুৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে শ্ৰীভূমিৰ পাথাৰকান্দিত পঞ্জীয়নভুক্ত 54/2025 নম্বৰ গোচৰ সন্দৰ্ভত বিজ্ঞান আৰু প্ৰযুক্তি বিশ্ববিদ্যালয় মেঘালয় USTM আচাৰ্য মহবুবুল হকৰ জামিন মঞ্জুৰ কৰিছে অৱশ্যে দ্বিতীয়টো গোচৰত 55/2025 তেওঁ জামিন আবেদনৰ শুনানি আজি হ'ব ৰাকেশ পালক নিযুক্তি দিয়াৰ বাবে কংগ্ৰেছে ক্ষমা খোজক অসমৰ যুৱ প্ৰজন্মৰ ওচৰত মন্তব্য এয়া মুখ্যমন্ত্ৰীৰ ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ আয়োগে দাখিল কৰা APSC কেলেংকাৰীৰ তদন্তৰ প্ৰতিবেদনক লৈ প্ৰথম দিনৰ পৰাই উত্তাল হৈ আহিছে চলিত অসম বিধানসভাৰ বাজেট অধিৱেশন আৰু এই অধিৱেশনৰ প্ৰথম দিনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদনত কৈছিল যে বিষয়টো আলোচনা কৰা হ'ব
সেই অনুসৰি সোমবাৰে শাসকীয় বিজেপিয়ে বিপ্লৱ কুমাৰ শৰ্মা আয়োগৰ প্ৰতিবেদনখন আলোচনা কৰাৰ বাবে সদনত প্ৰস্তাৱ আগবঢ়ায়। বিধানসভাত প্ৰচণ্ড বাক বিতণ্ডা মুখ্যমন্ত্ৰী আৰু অখিল গগৈ। বাহিৰত অন্য এখন ছবি, কিহৰ বাবে মুখ্যমন্ত্ৰীক প্ৰশংসাৰে উপচালে অখিল গগৈয়ে। বিধানসভাৰ মজিয়াত প্ৰচণ্ড বাক বিতণ্ডা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিধায়ক অখিল গগৈ। কিন্তু 20 মিনিট পিছতে অন্য এখন ছবি। বিধানসভাৰ পৰা ওলোৱাৰ সময়ত গাড়ী ৰখাই অখিল গগৈৰ সৈতে হাত মিলাই খবৰ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে অখিল গগৈ সমষ্টিত কিবা কৰিবলগীয়া কাম আছে নেকি সেয়া সুধিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।